নমস্কাৰ দৰ্শক সকল আজি মই আপোনালোকলৈ শীতকালৰ সবজিৰে একেবাৰে সিম্পল আৰু এটা হেলদি ৰেচিপি আগবঢ়াবলৈ লৈছোঁ ইয়াতে মই এখন চালনীত অলপ সবজি লৈছোঁ তাৰ ভিতৰত আছে লাই আগলক দাংবডি ফুলকবি বন্ধাকবি ভেন্দি আৰু ধনিয়া বিলাহী জলকীয়া আৰু নেমু আছে নেমুটো অপচনেল হয় বিলাহীকেইটা যেতিয়া মই চাটনি বনাম তেতিয়া অলপ টেষ্ট কৰি চাম যদি বিলাহীকেইটা টেঙা হয় তেতিয়াহ'লে মই তাত নেমুটো ইউজ নকৰোঁ এতিয়া মই এই সকলোখিনি বস্তু বাছি ভালদৰে ধুই ৰেডি কৰি ল'ম এখন কেৰাহীত মই অলপ ঠাণ্ডা পানী দি লৈছোঁ আৰু জুইত পাতি দিছোঁ তাতে বিলাহী তিনিটা দি দিছোঁ তাৰপিছত মই ইয়াতে অলপ নিমখ দি দিম এয়া মই নিমখখিনি দি দিছোঁ তাৰপিছত মই ঢাকন মাৰি বিলাহীকেইটা উতলাই ল'ম যাতে বিলাহীকেইটা সিজি যায় কিছু সময় উতলোৱাৰ পিছত মই ঢাকনখন উদিয়াই চাইছোঁ বিলাহীকেইটাৰ পৰা ছালবোৰ আঁতৰি গৈছে বিলাহীকেইটাও সিজিছে এতিয়া মই এখন প্লেটত বিলাহীকেইটা উঠাই লৈছোঁ ইয়াৰ পিছত মই বিলাহীকেইটাৰ পৰা ভালদৰে ছালবোৰ এৰুৱাই দিছোঁ আৰু এটা মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰত বিলাহীকেইটা ভৰাই দিছোঁ লগতে ইয়াত মই কেইটামান জলকীয়া এড কৰি দিছোঁ জলকীয়াকেইটা ঘৰৰে হয় 6টা জলকীয়া মই এড কৰি দিছোঁ আপোনালোকক যদি লাগে আৰু ইউজ কৰিব পাৰে অলপ প্ৰয়োজন অনুসৰি নিমখ দিছোঁ আৰু এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰটো চলাই এইখিনি এটা ঘোল বনাই লৈছোঁ এতিয়া মই বিলাহী ঘোলখিনিত কেইটামান কেঁচা জলকীয়া দি দিছোঁ গোটাকৈ তাৰপিছত আদা অলপ দি দিছোঁ কাটি লোৱা আৰু ধনিয়া পাতখিনিও কাটি লৈছিলোঁ মিহিকৈ সেই ধনিয়া পাতখিনিও মই ইয়াত দি অলপ চামুচেৰে লৰাই দিছোঁ এয়া মোৰ বিলাহী ঘোলখন বা আপোনালোকে চাটনিও ক'ব পাৰে এইখিনি মই এতিয়া হৈ গৈছে এইখিনি মই ছাইড কৰি থৈ ল'ম এতিয়া বিলাহী উতলোৱা পানীখিনিতে মই দাংবডিকেইডাল আৰু বন্ধাকবি দুপিচ দি দিছোঁ বন্ধাকবি আৰু দাংবডি এক মিনিটমান উতলাৰ পিছত মই ফুলকবিৰ পিচকেইটা ইয়াতে দি দিবলৈ লৈছোঁ এয়া মই ফুলকবি পিচকেইটা দি দিছোঁ ফুলকবি দিয়াৰ পিছত মই পুনৰ এক মিনিটমান উতলাই ল'ম এই বইলখনত একো চব্জিয়ে অভাৰকুক হ'ব নালাগে ভেন্দি আৰু লাইপাতখিনি মই শেষৰ ফালে দিবলৈ ওলাইছোঁ কাৰণ ভেন্দি আৰু লাইপাত সিজোতে বেছি সময় নালাগে অভাৰকুক হ'লে খাই ভাল নালাগিব ইয়াতে মই এতিয়া ভেন্দিখিনি দি দিছোঁ ইয়াৰ পিছতে মই লাইপাতখিনি ইয়াতে এড কৰি দিম লাইপাত দিয়াৰ পিছত পুনৰ ঢাকন মাৰি চব্জিখিনি মই এক মিনিটমান উতলাই ল'বলৈ লৈছোঁ এক মিনিটৰ পিছত মই ঢাকন উলিয়াই চাইছোঁ মোৰ সকলোখিনি চব্জি মই যেনেদৰে বিচাৰিছিলোঁ তেনেদৰে সিজিছে একো চব্জি অভাৰকুক হৈ ভাগি যোৱা নাই এতিয়া মই এখন কাঁহীত গোটেই চব্জিবোৰ উঠাই লৈছোঁ ঠাণ্ডা হৈ গ'লে কিন্তু এই বইলখনৰ একেবাৰে সোৱাদ নাথাকে গতিকে যিমান পাৰে গৰমে গৰমে গৰম ভাতৰ লগত খাবলৈ চেষ্টা কৰিব আৰু এতিয়া মই ইয়াতে বনাই লোৱা বিলাহীৰ চাটনিখন বা ঘোলখিনি ঢালি দিবলৈ লৈছোঁ এখন চামুচেৰে মই বিলাহী ঘোলখিনি ঢালি দিছোঁ বিলাহীৰ চাটনিখন মই টেষ্ট কৰি চাইছিলোঁ বিলাহীকেইটা নিজৰে এটা টেঙা সোৱাদ আছিল গতিকে মই টেঙা ইউজ কৰিব লগা নহয় আপোনালোকেও ঘৰতে ছিজনৰ চব্জিৰে বা আপোনালোকৰ ভাল লগা চব্জিৰে এই বইলখন বনাই খাই চাব আৰু কেনে পালে মোক কমেণ্ট কৰিব যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই ৰাখিব যাতে মোৰ নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে